নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। আজি আমি এটা প্ৰাৰ্থনা শিকো বোলা। তোমালোকৰ বিদ্যালয়ত কি প্ৰাৰ্থনা গোৱা হয় বাৰু, মোক জনাবাচোন। আজি আমাৰ বিদ্যালয়ত গোৱা প্ৰাৰ্থনাটোৱে তোমালোকক শিকাওঁ। আহাচোন, আমি সকলোৱে একেলগে এই প্ৰাৰ্থনাটো গাওঁ আৰু শিকোঁ। এই প্ৰাৰ্থনাটোৰ শিৰোনাম বা প্ৰথমতে আমি কেনেকৈ আৰম্ভ কৰোঁ, তুমি কৰুণাময় বুলি আৰম্ভ কৰোঁ, হয়নে? কৰুণাময় বুলি কাক কোৱা হৈছে? ইয়াতে ভগৱানক কোৱা হৈছে বা ঈশ্বৰ আল্লাহক কোৱা হৈছে। আহাচোন আমি এই প্ৰাৰ্থনাটো আৰম্ভ কৰোঁ। তুমি কৰুণাময়ী জগতৰে প্ৰাণ, তুমি আল্লাহ, তুমি যীশু, তুমি ভগৱান। তুমি কৰুণাময়ী জগতৰে প্ৰাণ, তুমি আল্লাহ, তুমি যীশু, তুমি ভগৱান। এই বিশ্ব সংসাৰ তোমাৰ সৃজন, সকলো জীৱকে তুমি কৰিছা পালন। এই বিশ্ব সংসাৰ তোমাৰ সৃজন, সকলো জীৱকে তুমি কৰিছা পালন। গগনে পৱনে সকলোতে তুমি, এক মনে এক চিত্তে বিচাৰিছো আমি। গগনে পৱনে সকলোতে তুমি, এক মনে এক চিত্তে বিচাৰিছো আমি। আমি অকণি কৰিছো মিনতি, জ্ঞান দিয়া বোধ দিয়া দিয়াহে সুমতি। আমি অকণি কৰিছো মিনতি, জ্ঞান দিয়া বোধ দিয়া দিয়াহে সুমতি। এইবাৰ আহাচোন গোটেই প্ৰাৰ্থনাটো আমি একেলগে গাওঁ। এইবাৰ আহাচোন গোটেই প্ৰাৰ্থনাটো আমি সকলোৱে গাওঁ, মোৰ লগতে তোমালোকেও গাবা দেই। বোলা, তুমি কৰুণাময় জগতৰে প্ৰাণ, তুমি আল্লাহ, তুমি যীশু, তুমি ভগৱান। তুমি কৰুণাময় জগতৰে প্ৰাণ, তুমি আল্লাহ, তুমি যীশু, তুমি ভগৱান। এই বিশ্ব সংসাৰ তোমাৰেই সৃজন, সকলো জীৱকে তুমি কৰিছা পালন। গগনে পৱনে সকলোতে তুমি, এক মনে এক চিত্তে বিচাৰিছো আমি। আমি অকণি কৰিছো মিনতি, জ্ঞান দিয়া বোধ দিয়া দিয়াহে সুমতি। জ্ঞান দিয়া বোধ দিয়া দিয়াহে সুমতি, জ্ঞান দিয়া বোধ দিয়া দিয়াহে সুমতি। গতিকে ইয়াত কি কোৱা হৈছে? ইয়াতে কোৱা হৈছে ভগৱানক উদ্দেশ্যি কোৱা হৈছে যে, ভগৱান, তুমি কৰুণাময় আৰু তুমিয়েই সমস্ত জগতৰ প্ৰাণ। তোমাক আমি আল্লাহ হিচাপেও মানো, যীশু হিচাপেও মানো আৰু ভগৱান হিচাপেও মানো। এই গোটেই সংসাৰখন তুমিয়েই সৃজন কৰিছা আৰু সকলো জীৱকে, মানে আমাক সকলোকে, আমাক কোনে পালন কৰিছে বাৰু? আমাক সকলোকে ভগৱানেই পালন কৰিছে। গগনে পৱনে সকলোতে তুমি, তাৰমানে আকাশে বতাহে সকলোতে তুমিয়েই আছা। আমি এক মন আৰু এক প্ৰাণ, এক চিত্ত, মানে
এক মন এক চিত্ত, মানে এক এক মন আৰু এক প্ৰাণ লৈ পেলাই আমি তোমাকে বিচাৰোঁ। আমি অকণি কৰিছোঁ মিনতি, আমি সৰু সৰু ল'ৰা ছোৱালী, আমি তোমাক মিনতি কৰিছোঁ, প্ৰাৰ্থনা কৰিছোঁ, তোমাক ভকতি কৰিছোঁ, জ্ঞান দিয়া, বুধ দিয়া আৰু সুমতি দিয়া, আমাক জ্ঞানৰ পোহৰ দিয়া, আমাক বুজিব পৰাকৈ আমাক বুধ জ্ঞান দিয়া, বুধ দিয়া মানে বুধ শক্তি দিয়া আৰু আমাক সুমতি দিয়া। গতিকে এই প্ৰাৰ্থনাটো তোমালোকৰ কেনেকুৱা লাগিল বাৰু, ভাল লাগিলনে? যদি ভাল লাগিল তোমালোকে ঘৰত গাবাচোন দেই, যেতিয়া তোমালোকে পঢ়িবলৈ ধৰা। গতিকে পঢ়াৰ আগতে কিতাপকেইখন উলিয়াই লৈ এই প্ৰাৰ্থনাটো গাই তাৰপিছত পঢ়িবা, হয়নে? তেতিয়া সৰস্বতী আই সন্তুষ্ট হ'ব। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ। বাই বাই ফৰ টুডে, হেভ এ গ্ৰেট ডে'।